কেপ্টেন ওয়েসিৰ ওপৰত আক্ৰমণক লৈ এই মুহূৰ্তত এটা চাঞ্চল্যকৰ তথ্য আমাৰ হাতত আহি পৰিছে আৰু সেই তথ্য অনুসৰি যিজন শচীন পণ্ডিত নামৰ যুৱকে গুলীচালনা কৰিছিল আসাদুদ্দিন ওয়েসিৰ ওপৰত তেওঁ বৰ্তমান বিজেপিৰ সদস্য বুলি দাবী কৰা হৈছে আৰু তেওঁ নিজেই ফেচবুকত যিটো মেম্বাৰশ্বিপ শ্লিপ বা মেম্বাৰশ্বিপ ৰচিদ থাকে সেয়া আপলোড কৰিছে আৰু তাত লিখা আছে দেশভক্ত শচীন হিন্দু আৰু তেওঁৰ যিটো মেম্বাৰশ্বিপ নাম্বাৰ সেইটো হৈছে 101233417 1 কেৱল সেয়াই নহয় যোগী আদিত্যনাথৰ পৰা আৰম্ভ কৰি বিয়াগুম বিয়াগুম বিজেপি নেতাৰ সৈতে এইজন যুৱকৰ ফটো এই মুহূৰ্তত ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এইজন শচীনেই আসাদুদ্দিন ওৱেইছিৰ ওপৰত আক্ৰমণ চলাইছিল হত্যাৰ প্ৰচেষ্টা চলাইছিল আৰু এওঁ বৰ্তমান বিজেপিৰ সদস্য বুলি দাবী কৰা হৈছে তেওঁ নিজেই ছ'চিয়েল মিডিয়াত এই মুহূৰ্তত এই মেম্বাৰশ্বিপ শ্লিপ কালি এই আক্ৰমণ কৰাৰ পূৰ্বে আপলোড কৰিছিল আসাদুদ্দিন ওৱেইছি গুলিওৱা শচীন পণ্ডিত এগৰাকী বিজেপিৰ কৰ্মী বুলি এই মুহূৰ্তত দাবী কৰা হৈছে বিজেপিৰ সদস্যতা নম্বৰ তেখেতৰ 101233417 1 বুলি কোৱা হৈছে নিজেই ছ'চিয়েল মিডিয়াত শচীনে বিজেপিৰ মেম্বাৰশ্বিপ শ্লিপ আপলোড কৰিছে ৰচিদখন আপলোড কৰিছে বিজেপিৰ মেম্বাৰশ্বিপৰ শ্লিপত দেশভক্ত শচীন হিন্দু বুলি লিখা আছে আনকি উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ সৈতেও ফটো আছে আক্ৰমণকাৰী শচীনৰ উপ মুখ্যমন্ত্ৰী কেশৱ বৰুৱা সাংসদ মহেশ শৰ্মাৰ সৈতেও যি ফটো আছে সেই ফটো ছ'চিয়েল মিডিয়াত এই মুহূৰ্তত ভাইৰেল হৈ পৰিছে এগৰাকী আক্ৰমণকাৰী শচীনৰ ঘৰ গ্ৰেটাৰ নয়ডাৰ বদলপুৰত বুলি জানিব পৰা গৈছে শচীনৰ পৰিয়ালকো বৰ্তমান সোধা পোছা কৰিছে উত্তৰ প্ৰদেশ আৰক্ষীয়ে শচীনৰ পিতৃয়ে বিভিন্ন কোম্পানীলৈ শ্ৰমিক যোগান ধৰে আৰু পুৱা 8 বজালৈকে পিতৃৰ সৈতে কাম কৰি আছিল শচীনে কিন্তু পিতৃক পিছত গুৰুত্বপূৰ্ণ কাম থকা বুলি কৈ ওলাই গৈছিল শচীন আৰু পিতৃয়ে জনোৱা মতে দুদিন তিনিদিন ধৰি শচীন কিছু আপছেট হৈ আছিল ইপিনে আনজন আক্ৰমণকাৰী শুভমৰ ঘৰ চাহৰণপুৰত আক্ৰমণকাৰী শচীনৰ হিন্দুত্ববাদী সংগঠনৰ সৈতে সম্পৰ্ক আছে বুলি আৰক্ষীয়ে প্ৰকাশ কৰিছে আৰু এই মুহূৰ্তত আমি কেইখনমান ফটোগ্ৰাফছ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইজন গ্ৰেপ্তাৰ কৰা শচীন আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা ফটো আমি দিছোঁ এখন আপোনালোকক এইজন শচীনৰ লগত বিভিন্নজনৰ লগত ফটো আছে বিজেপি কৰ্মীৰ সৈতে যোগী আদিত্যনাথৰ সৈতে শচীনৰ এখন ফটো যিজনে ওৱেইছিক গুলী চলাইছিল বিয়াগুম বিয়াগুম নেতাৰ সৈতে ফটো আছে বিজেপিৰ এয়া মেম্বাৰশ্বিপ কাৰ্ড ভাৰতীয় জনতা পাৰ্টিৰ তেওঁ মেম্বাৰশ্বিপ শ্লিপ আৰু এই ফটোবিলাকে এই মুহূৰ্তত চাঞ্চল্য সৃষ্টি কৰিছে তেওঁ নিজকে বিজেপিৰ সদস্য বুলি ফেচবুকত লিখা আছে লগতে তেওঁ মেম্বাৰশ্বিপ যিখন শ্লিপ বিজেপিৰ সদস্যতা গ্ৰহণ কৰা যিখন ৰচিদ সেই ৰচিদো ফেচবুকত আপলোড কৰা হৈছে ৰচিদৰ মতে তেওঁ সদস্যতাৰ সংখ্যা 101233417 1 আৰু এয়া তেওঁ সদস্যতাৰ আমি যদি যিখন সদস্যতাৰ শ্লিপ সেয়া যদি দেখুৱাব পাৰোঁ কিছু পজ কৰি আমি দেখুৱাম যোগী আদিত্যনাথৰ সৈতে এইখন ফটো ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে মনোহৰ লাল খট্টাৰৰ পৰা আৰম্ভ কৰি সকলোৰে লগত তেখেতৰ ফটো আছে এইখন এয়া মেম্বাৰশ্বিপ যিখন শ্লিপ ভাৰতীয় জনতা পাৰ্টিৰ মেম্বাৰশ্বিপ শ্লিপ তেওঁ দেশভক্ত শচীন হিন্দু বুলি ইয়াত লিখিছে ৰাজ্য উত্তৰ প্ৰদেশ আৰু সদস্যতা সংখ্যা 101233417 1 বুলি কৈছে এইখন নিজেই তেওঁ ফেচবুকত আপলোড কৰিছে আৰু এই আক্ৰমণ কৰাৰ আগতে তেওঁ ছ'চিয়েল মিডিয়াত বিভিন্ন ফটো আপলোড কৰি থৈ গৈছে কিন্তু এই ঘটনাই এই মুহূৰ্তত চাঞ্চল্য সৃষ্টি কৰিছে যে আসাদুদ্দিন ওৱেইছিক যিজনে প্ৰাণঘাতী আক্ৰমণ কৰিছিল তেওঁ বিজেপিৰ সদস্য বুলি দাবী কৰা হৈছে হিন্দুত্ববাদী সংগঠনৰ সৈতে তেওঁ সম্পৰ্ক আছে বুলি আৰক্ষীয়ে প্ৰকাশ কৰিছে